এইটো কাজিৰঙা ছিক্স এডিশ্যনত দিয়া হ'ব। তাত হাতীৰ কাৰণে খাদ্য চাদ্য যি কৰে ফৰেষ্ট ডিপাৰ্টমেণ্টে কৰে, তাতে হাতীটো যাতে আমাৰ এইফালে আহিব পাৰে সেইটো আমাৰ এটা ব্যৱস্থা কৰি আছে। এতিয়া আমাৰ এইটো এৰিয়াত কোনো এভিকশ্যনৰ তেনেকুৱা কথা নাই, খালি মানুহখিনি এক জেগাত বহিব লাগে, চাৰিঘৰ দহঘৰ তেনেকৈ নহ'ব। স্কুল চিস্কুল যি লাগে আমি মডেল ভিলেজ কৰি পেলাই এইটো ব্যৱস্থা কৰি দিওঁ। আৰু ইয়াৰ মানুহখিনিয়ে ফৰেষ্টৰ লগতো সহযোগ কৰিব লাগিব, আমাৰ জিলা প্ৰশাসনৰ লগতো সহযোগ কৰিব লাগিব। আমাৰ পঞ্চায়ত প্ৰেচিডেণ্ট আছে, তেওঁ পূৰা কথা পাতিব, আঞ্চলিক পঞ্চায়তৰ চেয়াৰমেন আছে, ৱাৰ্ড মেম্বাৰ আছে আৰু গাঁওবুঢ়া ভি ডি পি ছেক্ৰেটেৰী, একেলগে ভাল পৰিৱেশ ইয়াত লাগিব। ইয়াত মিয়া অসমীয়া কাজিয়াও হৈ থাকিব নোৱাৰিব, নেপালী মিয়া কাজিয়াও হৈ থাকিব নোৱাৰিব, সব মিলিজুলি থাকিব লাগিব। গতিকে তাৰ কাৰণে ইয়াত এক কোম্পানী চি আৰ পি থাকিব, কোনোবাই গণ্ডগোল কৰিব অসুবিধা হ'ব। গতিকে এতিয়া আমাৰ উপায়ুক্ত ডাঙৰীয়া আহিছে আমাৰ মাজত, তেখেতে আপোনালোকক একেষাৰ কথা ক'ব। আমাৰ এম জি এন নগৰ ইয়াত এটা ধাপ হ'ব, তাত সকলো কৰোঁ। আমাৰ বিধায়ক গান্ধীয়ে যেনেকৈ কৰিছে, আপোনালোকে য'তে ত'তে বহি আছে, যিখিনি ইয়াৰ মানে আমি একলগ কৰিব চিন্তা কৰিছোঁ, যাতে তাত মানে আমি আপোনালোকৰ সুবিধাৰ বাবে স্কুলে লাগিব আৰু দৰকাৰ হ'লে জে চি বি চলি সেই খেতি বাতি নষ্ট হ'ব। সেইটো কেনেকৈ বন্ধ কৰিব পাৰি নিজে নিজে কৰা। আৰু দুই নম্বৰত আমি আলোচনা কৰিছোঁ যে ক'ত চাৰিঘৰ ত'ত দহঘৰ এইটো নহ'ব। আমি গাঁও ৰাস্তাৰ দুইপাৰে মানুহ, এইটোতো মিটিং হৈছে এতিয়া, মিটিং ঠিকে আছে সিরাজ? হ্যাঁ স্যার ঠিকে আছে, খালি হয়েছিল স্যার আমি তা। গতিকে ইয়াত মুঠপত জোন থাকে, শান্তিত থাকিব লাগিব, মিলিজুলি থাকিব লাগিব, বুঝছেনে? গাঁও আমি তেনেকে মাটি পতা দি আৰু বা সেইবিলাকো আমি কথা বতৰা পাতিম, ডি চি ডাঙৰীয়া কথা বতৰা পাতি আছে, এইবিলাক আমি ঠিক ঠাক কৰিম। আৰু ইয়াত বাহিৰৰ পৰা মানুহ আহি যাতে, যোৱা 6 ডিচেম্বৰ যি এভিকশ্যন হৈছিলে প্ৰায় 500 ঘৰ মানুহ সন্দেহজনক নাগৰিক, তেওঁলোকৰ ইয়াৰ পঞ্চায়ত বা কোনো ভোটাৰ লিষ্টত তেওঁলোকৰ নাম নাই। আৰু তেওঁলোকে যেতিয়া ভাবুকিৰ সৃষ্টি কৰিছিল, ইয়াৰ স্থানীয় মানুহে চাৰ্কল অফিচত কমপ্লেইন দিছিল, মোৰ ওচৰত দিছিল, যেতিয়া চৰকাৰে ছাৰ্ভে কৰিবলৈ দিছিল ছাৰ্ভে টীমক তেওঁলোকে খেদি পঠিয়াইছিল। আৰু তাৰপিছতেই তদন্ত কৰি গম পোৱা হ'ল বহু সংখ্যক সন্দেহজনক মানুহ আছে। আৰু এভিকশ্যন ন'টিছ দিয়াৰ লগে লগে তেওঁলোকে হাইকোৰ্টৰ ওচৰ চাপিল আৰু হাইকোৰ্টে ৰেকৰ্ড কল কৰিছিল আৰু তেওঁলোকে বহুতে ফল্ছ ডকুমেণ্টছ দিছিলে আঞ্চলিক পঞ্চায়ত গাঁও পঞ্চায়তৰ। আৰু সেইখিনি যেতিয়া কোৰ্টত ন'টিছ কৰিলে আমাৰ পঞ্চায়ত আৰু আঞ্চলিক পঞ্চায়তৰ ফালৰ পৰাই ভি ডি পিত দিলে, আৰু তাৰপিছতে ইয়াত দুমাহ তেওঁলোকক সময় দিছিল যে 30 নৱেম্বৰৰ ভিতৰত তেওঁলোকে ইয়াৰ পৰা উঠি যাব লাগিব, আৰু নহ'লে এভিকশ্যন ডিপাৰ্টমেণ্টে কৰিব পাৰিব বা গভৰ্ণমেণ্টে এভিকশ্যন কৰিব পাৰিব। 30 নৱেম্বৰৰ ভিতৰত যিহেতু উঠি নগ'ল, যে 6 ডিচেম্বৰত ইয়াত এভিকশ্যন হ'ল, আপোনালোকে জানে যে সেই এভিকশ্যনৰ পিছত তেওঁলোকে মাজে মাজে কিছু জেগাত আকৌ চালি বনোৱা, ঘৰ বনোৱা বা খেতি বাতি কৰা আৰম্ভ কৰিছে। আজি শোণিতপুৰ জিলাৰ উপায়ুক্ত ডাঙৰীয়া, এডিশ্যনেল এছ পি আৰু ডিপাৰ্টমেণ্টৰ মানুহ ইয়াত আহি পেলাই সহজমিন এটা তদন্ত কৰা হৈছে। আৰু মকুৱা চাপৰি এতিয়াও যে আচলতে সেই সীমাটো ভালকৈ নিৰ্ধাৰণ, ছাৰ্ভে টীম আহিছে, সীমা নিৰ্ধাৰণ হ'ব। কিন্তু উপায়ুক্ত ডাঙৰীয়াই যে ইয়াত চৰকাৰী মাটি যিহেতু বেদখল কৰিছে, গতিকে বেদখল উচ্ছেদ কৰাৰ ক্ষেত্ৰত তেখেতে পদক্ষেপ গ্ৰহণ কৰিব, কাৰণ ক'ৰ মানুহ কি কথা একো নাই, যে চৰকাৰৰ অনুমতি নোলোৱাকৈ তেওঁলোকে যিটো বেদখল কৰিছে বেদখল উচ্ছেদৰ ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণ কৰিব, আৰু সেইটো আমাৰ ফালৰ পৰাও আহ্বান জনাইছে। সমষ্টিৰ কথা নহয়, আমি বেদখলকাৰীক এইটো বেদখলকাৰী বুলি ধৰিব লাগিব। আৰু যিহেতুকে তেওঁলোকে মকুৱা চাপৰিত বহিবলৈ চিন্তা কৰিছে, তাৰ পৰাও আমি উঠাবলৈ তেওঁলোকক এটা ন'টিছ নহয়, আমি এটা আল্টিমেটামে দিম। যিহেতুকে আমাৰ আইনী প্ৰক্ৰিয়া মতে বেদখলকাৰীসকলে ন'টিছ পাবলৈ কোনো তেওঁলোকৰ অধিকাৰ নাই, যিহেতুকে নিজববীয়াকৈ য'তে ত'তে বহিছে। গতিকে তেওঁলোকক আমি এবাৰ অনুৰোধ কৰিছোঁ যে তেওঁলোকে নিজববীয়াকৈ যোৱাৰ চিন্তা কৰক, নহ'লেতো প্ৰশাসনে যেতিয়া
যাব তেতিয়াতো উচ্ছেদকরণ করাই হব। আচ্ছা, যেখানে মাটি সিক্স এডিশনত সোমাব তাতে জিয়াভলি নদীখনো আছে, নদীখনো সিক্স এডিশনত সোমাব নাকি? এইটো বহুত ডিপলি মানে মই মানে ইমান বিশেষ কব নোৱাৰিম, কাৰণ আমাৰ আৰু ৰেভেনিউ ডিপাৰ্টমেণ্ট ফৰেষ্ট ডিপাৰ্টমেণ্টৰ লগত যেতিয়া আলোচনা হ'ব, গতিকে তেতিয়া আমাৰ ব্ৰহ্মপুত্ৰৰ বেছিভাগটো যাবই, হয়তো আমাৰ ইয়াত জীয়া ভৰালো কিছুমান ভাগটো যাব, কিন্তু আমি এইটো চবেই জানো যে এইটো অলৰেডি আমাৰ হাতীৰ অহা যোৱা কৰিডৰে হয় আৰু হাতী ইপিনে আহে, গতিকে এইটো যদি ভালকৈ সংৰক্ষণ কৰা যায় আমাৰ কাজিৰঙাৰো আমাৰ ক্ষেত্ৰফল বাঢ়িব আৰু আমাৰ কাজিৰঙাৰ যিখিনি জীৱ জন্তু আছে তেওঁলোকৰ কাৰণেও তেওঁলোকে জগা পাব, গতিকে তেওঁলোকৰ কাৰণে ভাল হ'ব আৰু অসমৰ এইটো এটা আমাৰ আইডেণ্টিটি হয়, গঁড়ৰ আইডেণ্টিটি আছে বা হাতীৰ আইডেণ্টিটি আছে, গতিকে তেওঁলোকৰ কাৰণে আমি বেছিভাগ দিবই লাগিব, আমি বেছি মাটি দিব লাগিব, আমিতো চব মাটি এতিয়া বৰ্তমান যদি চাওঁ আমাৰ ফৰেষ্টৰ ক্ষেত্ৰফলটো কমি হৈ আছে, সেইকাৰণে আমি এইখিনি বঢ়াব লাগিব, এইখিনি আমি চিন্তা কৰিছোঁ।